আকৌ ফাগুন বসন্তৰ ফুলাম চিঠিৰ বতৰালৈ আউলি বাউলি হৈ আকৌ আহিল বলিয়া ফাগুন গুমৰাগৰ তালে তালে কঁকাল ঘূৰাই সাজি কাছি সৌৱা চোৱা হেঁপাহৰ ফাগুন আবেগৰ ধূলিৰে ধূসৰিত কৰি বাৰে বাৰে দুষ্ট ফাগুনে বলিয়া কৰে মোক তোমাৰ প্ৰেমত পৰিবলৈ মদাৰ শিমলুৰ তলসৰা বিষাদৰ বিননি গুচাই হৃদয়ত বোৱালে এজাক মৰমৰ বৰষুণ এই বলিয়া ফাগুনৰ সুবাস বিচাৰি প্ৰতিপলেই দেখোন নতুন কবিতা ৰচো একবিংশ শতিকাৰ সেই প্ৰেম কাহিনী বিচাৰি বাৰে বাৰে চঞ্চলা ফাগুনক প্ৰশ্ন কৰোঁ সেই যে তুমি খিৰিকীৰ ফাকেৰে ৰ লাগি চাই থকা পচোৱা বলা আবেলিটোৰ কথা সুধি য'ত প্ৰাণ পাইছিল নৱতম অন্বেষণ গঢ়ি কুঁৱলীয়ে ভৰা সন্ধিয়াৰ মাজত ভালপোৱাৰ ৰঙেৰে ফাকু খেলা এটা মধুৰ কাহিনী তাতেইতো পুনৰুজ্জীৱিত হৈছিল তোমাৰ মোৰ উজ্জীৱিত প্ৰেম কাহিনী সেয়ে চাগৈ ফাগুন মোৰ বৰ প্ৰিয় এই ফাগুনতেই সৰাপাতে লঠঙাডালত ৰঙাকৈ ফুলি মলয়া বতাহজাক সাৱটি ধৰে মলয়াজাকে আকৌ নিশাৰ নিস্তব্ধতাক ভেদি আদৰি আনে বিবিধা সৰাপাতক সেইবাবেইতো ফাগুনৰ আগমনে মোৰ হৃদয়ত সংগোপনে প্ৰতিষ্ঠা কৰে নিহাৰিকাৰ মাজেৰে প্ৰেমৰ এটা নতুন বেদী সৰাপাতে পাতে ফাগুন নামে পলাশৰে ৰং ৰাঙলী বতাহে